হেল্ল' এভৰিৱান আজি বিশেষ কেইটামান আপোনালোকৰ মাজত টপিক আলোচনা কৰিব লৈছোঁ যোৱাকালি যি মাননীয় হিমন্ত বিশ্বমা ছাৰে আপোনালোকৰ মাজত জনাইছিলে যে উইলিমছ মেইনছ আৰু লগতে ভাই ভা সেই পৰিপ্ৰেক্ষিতত আজি আপোনালোকৰ মাজত ক'লে যে কোনো ধৰণৰ আকৌ পুনৰ বদলি কৰি দিয়া নহয় আগৰ মাধ্যমতে হ'ব পৰীক্ষাটো কিন্তু ইয়াৰ পৰা আপোনালোকে এটা কথা গম পাব পাৰিলোঁ যে পৰীক্ষাৰ পেটাৰ্ণটো এবাৰ টাফ হোৱা বহুত বেছি সম্ভাৱনা আছে কাৰণ তেওঁলোকে যিটো ভাবিছিলে পৰীক্ষাটো এ পি এছ চিৰ দৌৰে পাতিম বুলি আৰু সেই তেনেকুৱা ধৰণৰ পতাৰ কাৰণে সকলোৱে মাধ্যমত যিহেতু তেওঁক টেগ কৰিলে আৰু বহুত কথা জনাৰ পাছতহে তেওঁ এইখিনি কথা ক'লে যে পুৰণি মাধ্যমতে হ'ব কিন্তু ইয়াৰ পৰা আমি এটা কথা গম পালোঁ যে এবাৰ পৰীক্ষা হোৱা টাফেষ্ট হোৱাৰ বহুত সম্ভাৱনা আছে লগতে ইয়াতে আপোনালোকে বহুতে মোক সুধি আছিলে যে নিগেটিভ মাৰ্কটো এবাৰ কিন্তু হোৱা চান্স বহুত আছে আৰু এইটো কথা হয় যুক্তি আছে কাৰণ নিগেটিভ মাৰ্কটো যেতিয়াই হয় তেতিয়া পৰীক্ষাটো কম্পিটিশ্যনটো এটা বহুত বেলেগ লেভেলৰ হয় যিহেতু বহুতে টোক্কা মাৰি থৈ আহে পৰীক্ষাত আৰু সেই টোককা মাৰি দিয়াৰ কাৰণে তেওঁলোকে যিসকলে পঢ়া নাছিলে তেওঁলোকেও চাকৰি কেতিয়াবা বাই চান্স লাখ লাখতে তেওঁলোকে পাই যায় বা এনেকৈ বেলেগৰ পৰা চাই হ'লেও কিবা কিবি কৰি হ'লেও লিখিব পাৰে বা এইটো হয়নে নহয় প্ৰেডিক কৰিও কৰিব পাৰে গতিকে যিটো প্ৰবেবিলিটি ইউজ কৰে যিহেতু আপোনালোকে জানেই যি টোককা হয় টোকাটো বহুতে স্মাৰ্ট কৰি পিনে কিছুমানে প্ৰবেবিলিটি লগাই দিয়ে ঠিক তেনেধৰণে বহুত শুদ্ধ হোৱা চান্সটো আহি যায় চ' সেইকাৰণে নিগেটিভ মাৰ্কটো কিন্তু এবাৰ কোৱা সম্ভাৱনা বহুত আছে কিন্তু কোৱা নাই কথাটো দুই তিনিদিনৰ ভিতৰতে আপোনালোকৰ মাজত সকলোখিনি দিব আৰু প'ষ্ট ডিটেইলছখিনি মোক বহুতে সুধি আছিলে যে প'ষ্ট ডিটেইলখিনি কেতিয়া দিব দাদা আপোনালোকে আৰু তিনি চাৰিদিন ধৈৰ্য ধৰিলে যিহেতু প'ষ্ট ডিটেইলখিনি দিব কাৰণ এডমিট কাৰ্ড আপোনালোকক খুব সোনকালে দিব তাতে সকলোবিলাক ডিটেইলছ যিহেতু দিয়া থাকিব লগতে পৰীক্ষাটো ছিয়'ৰ এবাৰ ইমান তাৰিখৰ ভিতৰতে হ'বনে যিটো তাৰিখ আপোনালোকৰ মাজত দিলে নিশ্চয় হ'ব কাৰণ দুই তিনিদিন বা এসপ্তাহ বা দুসপ্তাহ হয়তো কিবা অসুবিধাৰ ফলত হতাবও পাৰে চেঞ্জো কৰিব পাৰে কিন্তু পৰীক্ষাটো কিন্তু জুলা এই মাহকেইটাতে যিহেতু যিটো তাৰিখ দিছে সেই তাৰিখতে হ'ব হোৱা চান্স বহুত বেছি আছে লগতে এডমিট কাৰ্ড আপডেট কেতিয়া দি আপোনালোকে জানে পৰীক্ষাৰ হোৱা এসপ্তাহ বা দুসপ্তাহৰ আগত আপোনালোকক এডমিট কাৰ্ডবিলাক ইছ্যু কৰে বা এমাহৰ আগতো দিব পাৰে কিছুমান প্ৰব্লেমো যিহেতু সন্মুখীন হয় যিহেতু বিছ লাখ কেণ্ডিডেটে যিহেতু এইবাৰ আবেদন কৰিছে চ' সেইকাৰণে আপোনালোকে ভাল ধৰণে প্ৰিপেৰেশ্যন কৰক আৰু যিটো পদ ল'ম বুলি ভাবিছে সেই পদটো ড্ৰিম লৈ পিনে আপোনালোকে ভালকৈ প্ৰিপেৰেশ্যন আগবঢ়াই যাওক যাতে মা দেউতাক সকলোৱে এটা সুখী হাঁহি আনিব পাৰে লগতে ইয়াতে যদি মই কথা এটা কওঁ টাফেষ্ট কিয় হ'ব পৰীক্ষাটো আপোনালোকে গম পালেই প্ৰথম যিটো আলোচনা আছিলে সেই আলোচনাতে আপোনালোকক সকলোখিনি কথা কৈয়ে দিলে যে প্ৰিলিমছ মেইনছ আৰু ভাইভা চ' এই পদ্ধতিটোৰ পৰাই জানিব পাৰি পৰীক্ষা পেটাৰ্ণটো এবাৰ আগৰ পুৰণি মাধ্যমত হ'ব যদি কিন্তু পেপাৰটো অলপ বেলেগ ধৰণে কাটিব গতিকে আপোনালোকে চিৰিয়াছ হৈ থাকিব ভাল ধৰণে প্ৰিপেৰেশ্যন কৰি যাওক আমাৰ চেনেলটোৰ লগতো সংযোগ হৈ থাকক কাৰণ যেতিয়া মাননীয় হিমন্ত বিশ্ব শৰ্মা ছাৰে ন'টিছ ৰিগাৰ্ডিং উল্লেখ কৰিব সকলোখিনি আমাৰ চেনেলত লাভ কৰিব পাৰিব আৰু নিগেটিভ মাৰ্কটো দিলে বেছি ভালেই হ'ব কাৰণ বহুতে নহ'লে প্ৰেডিক্ট কৰি পিনে বস্তুবিলাক কৰি থৈ আহে আৰু কিছুমানৰ শুদ্ধ হৈ যায় গতিকে নিগেটিভ মাৰ্কটো থাকক তেতিয়াহে যদি সকলো হাণ্ড্ৰেড কোনো কৰিব নোৱাৰে গতিকে এই ক্ষেত্ৰত বহুত ভাল হ'ব এই পদক্ষেপটো যদি নিগেটিভ মাৰ্ক থাকে আৰু আপোনালোকৰ যিখিনি মন্তব্য হয় সেইখিনি কমেন্ট সেকশনতন জানাব আর বহুতে মোক দিয়ে আসে যে পোস্ট অফিসের আপনাদের পার্সেন্টেজবিল আপনাদের সকল কমেন্ট সেকশনতনতনতন জনায় আছে যে পোস্ট অফিসের ডাটা কে এপ্লাই হব যদি নোটিফিকেশন কে ইয়াতে রিজ করব সেই বিষয়টি মানে জানায় থাকো যেতে আবার আপনাদের সকল কত কি এপ্লাই করবেন সকল হোক আর এডিয়ারি যদি আপনার পোস্ট ডিটেলস হয় এবার বহুত বহুত বেশি ভাল চাকরি আছে গতকাল এক্সামটা টাফ হবই এই ক্ষেত্ৰতে আপোনালোকৰ মাজত এইখিনি কথা ক'লোঁ আৰু আমাৰ চেনেলটো সংযোগ হৈ থাকিব সকলোখিনি কথা আপোনালোকে সত্যৰূপে পাই থাকিব আৰু কিবা যদি আপডেট আহে নিশ্চয়ৰূপে আমাৰ চেনেলটোত প্ৰথম আপোনালোকে লাভ কৰিব পাৰিব